Hello, my dear student. So today I will start electric field due to a system of point charge. ঠিক আছে তো আমি electric field উলিয়াম এতিয়া system of point charge কাৰণে এতিয়া আমাৰ চোৱা electric field আগত আমি এটা point charge কাৰণে electric field উলাইছিলো কি পাইছিলো আমি লাষ্ট ক্লাছত এটা point charge কাৰণে electric field expression টো কি পাইছিলো E = 1/4 pi epsilon naught q naught q by r square হয় না electric field এটা point charge কাৰণে কি পাইছিলো আমি E = 1/4 pi epsilon naught q by r square ঠিক আছে এতিয়া আমি system of point charge কাৰণে আমি system of point charge কাৰণে আমি electric field expression টো কি হ'ব ঠিক আছে ইয়াত চাবা q1 charge লৈছো q2 charge লৈছো q3 charge লৈছো q4 charge লৈছো ঠিক আছে q1 ৰ কাৰণে electric field direction towards outward হ'ব q2 ৰ কাৰণে electric field direction এটো হ'ব e2 q3 কাৰণে electric field direction e3 হ'ব q4 ৰ কাৰণে electric field direction e4 হ'ব ঠিক আছে যদি আমি q1 আৰু q2 লও তো ইয়াৰ ৰিজাল্টেন্ট টো আমাৰ এটো হ'ব টোটাল ৰিজাল্টেন্ট q1 হ'ব এটো e1 আৰু q2 ৰ কাৰণে হ'ব e2 ঠিক আছে এটা চোৱা মই কি লিখিলো কনসিডাৰ এ সিস্টেম অফ n পইন্ট চাৰ্জ আমি n টা পইন্ট চাৰ্জ ললো যত q1 q2 আপ টু qn লকি আছে হেভিং পজিশন ভেক্টৰস r1 r2 আপ টু rn ঠিক আছে এবিলাক কি হয় পজিশন ভেক্টৰ r1 r2 r4 r3 এবিলাক আমাৰ কি হয় পজিশন ভেক্টৰ হয় ঠিক আছে হ'ব তো এটা কি কৰিম আমি we wish to determine position vector with respect to originৰ পৰা আমি এবিলাক সব কি হয় আমাৰ পজিশন ভেক্টৰ ঠিক আছে এটা আমি কি কৰিম চাবা we wish to determine the electric field at point p পইণ্টত আমি এটা p পইণ্ট হয় না p পইণ্টত আমি ইলেক্ট্ৰিক ফিল্ড উলাব বিচাৰিছো whose vector position vector is r যাৰ পজিশন ভেক্টৰটো কি বুলি কৈছে আমাৰ r বুলি কৈছে ঠিক আছে আমাৰ p পইণ্টটো r ডিসটেন্সত দূৰত আছে আমাৰ r ডিসটেন্স দূৰত আছে or পৰা ঠিক আছে মানে অৰিজিনৰ পৰা ওকে তো according to Coulomb's law the force on test charge q naught due to charge q1 so আমাৰ ইয়াতে কি আছে एक्चुअली এটা টেস্ট চাৰ্জ আছে q naught ঠিক আছে তো q naught ত q1 ৰ কাৰণে ফোর্স কি লাগিব আমাৰ আমি জানো f1 = 1/4 pi epsilon naught q naught by r1p square into r1p cap ঠিক আছে where কি হৈছে আমাৰ r1p is a unit vector r1p cap to কি হৈছে আমাৰ r1p cap is a unit vector in the direction from q1 to p r1p is a unit vector in the direction from q1 to p তো এটো আমাৰ r1 ঠিক আছে এটো আছিল আমাৰ r2 ওকে তো r1p is a unit vector r1p এটা unit vector in a direction from q1 to p okay q1 to p and r1p is the distance between q1 and p আৰু r1p only r1p টো কি হয় আমাৰ q1 আৰু p মাজৰ ডিসটেন্স হয় যদি ক্যাপ থাকে তো ক্যাপ দিয়া মানে কি বুজালে আমাৰ যে এই ডাইৰেকশন হয় কাৰ পৰা কলৈকে q1 ৰ পৰা p লৈকে ডাইৰেকশন r1p ক্যাপ মানে যে আমাৰ ডাইৰেকশনটো q1 ৰ পৰা p লৈকে ইলেক্ট্ৰিক ফিল্ড ডাইৰেকশনটো দেখাই আছে আৰু only r1p is the distance between q1 and p ঠিক আছে তো ইলেক্ট্ৰিক ফিল্ড কি পাম আমি ইলেক্ট্ৰিক ফিল্ড at point p due to q1 right? electric field at point p due to q1 কি পাম ইলেক্ট্রিক ফিল্ড মানে কি আছিল ফোর্স আপন টেস্ট চার্জ হয় না তো ফোর্স আপন টেস্ট চার্জ যদি আমি পাও ইলেক্ট্রিক ফিল্ড ইকুয়াল টু ফোর্স কি পালো 1/4 pi epsilon naught q1 q naught by r1 p square r1 p cap divide by q naught তো q naught কেৱল ক্যান্সেল হৈ যাব নেক্সট আমি ওপৰত অকমান মুচিপলা লিখি দিও ঠিক আছে ইখিনি জায়গা অকমান লাগিব মোৰ স্পেসটো লৈ লও মই তো সব আমি ইলেক্ট্রিক ফিল্ড কি পালো e1 বুলি কম ন e1 কি পালো 1/4 pi epsilon naught q1 by r1p whole square r1p cap ঠিক আছে সিমিলারলি e2 আমি লিখিব পাৰো কি পাম 1/4 pi epsilon naught কিউব আমাৰ তেতিয়া q2 হ'ব ন q2 by r2p square r2p cap ঠিক আছে তো সিমিলারলি for n charge electric field কি হ'ব আমাৰ for n charge electric field কি হ'ব আমাৰ for n charge electric field কি হ'ব
En equal to 1 by 4 pi epsilon naught Qn by Rn p whole square Rn p cap ঠিক আছে তো ইয়াত Rnp to distance between the charge Qn and the p and Rnp cap is the unit vector in a direction from n to p okay তো total electric field কিমান হ'ব total electric field is the vector sum হ'ব না তাৰ মানে সুপাৰপজিশন প্ৰিন্সিপাল ফলো কৰিব মানে total electric field at point p due to system of charges কাৰণে total electric field কিমান হ'ব আমাৰ due to system of charges কিমান হ'ব চাবা e total electric field কিমান হ'ব আমাৰ e total কিমান হ'ব e net বুলি কৈছো ঠিক আছে কি পাম e1 plus e2 plus e3 plus en ঠিক আছে en লৈকে আমাৰ যাব হয়নে তো এতিয়া কি পালো e1 কি পাইছো সো e1 কি পাইছো 1 by 4 pi epsilon naught q1 by r1 p whole square r1 p cap plus e2 কি পাইছো আমি 1 by 4 pi epsilon naught q2 by r2p whole square r2 p cap plus en কি পাইছো আমি en পাইছো 1 by 4 pi epsilon naught qn by r and p whole square rn p cap ঠিক আছে তোমাক বুঝাই দিছো সো আমি e1 কি পালো 1 by 4 pi epsilon naught q1 by r1 p whole square r1 p cap ঠিক আছে তো r1 p cap হয় আমাৰ এটা ইউনিট ভেক্টৰ ইন এ ডাইৰেকশন ফ্ৰম q1 to p আৰু r1 p এটা ডিসটেন্স হয় q1 আৰু p এর মাজত ঠিক আছে সেম টু সেম e2 কি পাম ইলেক্ট্রিক ফিল্ড ডিউ টু চার্জ q2 কাৰণে ইলেক্ট্রিক ফিল্ড কি পাম আমি 1 by 4 pi epsilon naught q2 by r2p square into r2p cap so r2p cap is the unit vector in a direction from q2 to p আৰু r2p হৈছে q2 আৰু p এর মাজত ডিসটেন্স ওকে similarly for n charge কাৰণে কি হ'ব en equal to 1 by 4 pi epsilon naught qn by rn p whole square into rn p cap ঠিক আছে so total electric field at point p total electric field p point কি হ'ব আমাৰ due to system of charges কি হ'ব e net লিখিম আমি e1 plus e2 plus e3 dot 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 en লিখিম মানে তো e1 কি পাইছো আমি 1 by 4 pi epsilon naught q1 by r1 p whole square r1 p cap plus 1 by 4 pi epsilon naught q2 by r2 p square r2 p cap plus 1 by 4 pi epsilon naught qn rn p square rn p cap ঠিক আছে তো এতিয়া আমি এখিনি যদি আমি সামেশন কৰি দিও গুটেখিনি এড কৰিলে কি পাম সো ই নেট কি পাম কমন কি আহি আছে কমন আমি আমাৰ কি আহি আছে 1 by 4 pi epsilon naught কমন আহি আছে হয়নে 1 by 4 pi epsilon naught কমন আহি আছে আমাৰ 1 by 4 pi epsilon naught কমন আহি আছে তাৰ পিছত আমি কি লিখিব পাৰো 1 by 4 pi epsilon naught কমন আহি আছে এক্সপ্ৰেশনটো মই চাও কি লিখিম আমি I equal to 1 to n I equal to 1 to n তারপর কি পাম qi yes r I p whole square r I p cap r I p cap ঠিক আছে it is আমার net expression okay যত কি লিখছো I equal to 1 উপর স্টার হইছে হয় না তো আমি নেট এক্সপ্রেশন কি পালো e net equal to 1 by 4 pi epsilon naught I equal to 1 to n qi r1p whole square r1p cap ঠিক আছে এটা যদি I equal to মই 1 লো চেক করে চাও e1 কি পাম আমি 1 by 4 pi epsilon naught q1 r1p whole square r1 তো ঠিক আছে বুঝি পালো আমি তো নেট এক্সপ্রেশনটো কি হ'ব আমাৰ এটো एक्चुअली কাৰ কাৰণে আছিল সিস্টেম অফ চাৰ্জৰ কাৰণে আছিল চাৰ্জ কেইটা আছে q1 q2 q3 q4 তো সিস্টেম অফ চাৰ্জৰ কাৰণে আমি কি লিখিব পাৰো 1 by 4 pi epsilon naught I equal to 1 to n qi by rip whole square into rip cap qi মানে I equal to কলকে যাব 1 যাব 2 যাব 3 যাব 4 যাব ঠিক আছে I q1 আছে সো q2 আছে এটো কাৰণে I equal to 1 to n যাব এটো আমি সামেশন দি পেলা জেনারেশন কৰিলো ফুল ফর্মুলা ঠিক আছে এটা এক্সপ্রেশনটো আমাৰ এটো আহিল ওকে তো I hope তোমালোকে ক্লাসটো বুজি পাইছা তো থ্যাংক ইউ एवरीवन ফর দা পেশেন্স অফ দিস ক্লাস তো আমি যদি তোমালোকৰ ডাউট আছে তেনেহলে কমেন্ট কৰি জনাবা
তো নেক্সট ক্লাছত আমি ডাউটখিনি সলভ কৰিব চেষ্টা কৰিম আৰু তোমালোকে ফ'ল' কৰি ৰাখিবা, ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে ফুল কোৰ্চ তোমালোকে ইয়াতে পাই যাবা আৰু নোটছখিনি তোমালোকে ধুনীয়াকৈ ফাইনেল এক্সামতো লিখিব পাৰিবা। তো থেংক ইউ এভৰিৱান ফৰ ইউৰ লাভ এণ্ড পেচেঞ্চ। থেংক ইউ।